पारिवारिक कंट्रोलर एक भयंकर परिणति स्वामी प्रहार कर नईत बुक पेलाय दिले महिला उरे निशा बुक पुत गई थकिल महिलागी नुमलीगढ़ दैभ्रुम नईत यह घटना संघटित स्थानीय राइजे पुआ उद्धार कर चिकित्सालय भर्ती कर महिलागी महिलागर स्वामी मदन राति बर्तमान पलतक अवस्था आज एक दुर्भाग्यजनक खबर आम जानसो पारिवारिक कंडलर एक भयंकर परिणति देखने पा गल जो स्वामी प्रहार कर नई बुक पेलाय दिले एगी महिला और उरे तो निशा एने बुक पुत गई थकिल महिलागी सहय महिलागी सहयोग कू ना जीत निशार भगत यह घटना संघटित नुमलीगढ़ दैभ्रुम नईत यह घटना संघटित परवर्त समय पुवार भगत आज स्थानीय लोक उद्धार कर महिलागी और इतिम्य 108 एम्बुलेन्स सेवार जरिए चिकित्सालय भर्ती कर महिलागी स्वामी मदन काति बर्तमान पलतक अवस्था आए किंतु एनेगी महिला अति निर्मे प्रहार कर नई बुक पुति घटना चांचल्य विराज कर सको स्थानीय राइजे पुवार भगत महिलागी उद्धार कर इतिम्य चिकित्सालय प्रेरण कर मदन ताती राति क्या सके मद पानी खा क्या कजिया और एने मानने तखे प्रहार कर ऊर नदी एन आज नदी ऊरते मैं पुति थक मैं बुक बुक आते लंग अवस्था आसे आम दूगी महिला इं स्थानीय जीकटा महिला आसे आम तक माति मिली जे उठा कलो तार उठाई मिली एट भल जैगत लि आम मुखते 108 फोन कर प्रशासनको फोन कर बानर समान गई ढेकियाजुलीत कृत्रिम बानपानी कृत्रिम बने अभावन परिस्थिति सृष्टि कर ढेकियाजुलीर प्रफेसर कलनीत ढेकियाजुली चाह बगिचार नला नर्दमार व्यवस्था सठिक भावे नथकार बाबे बरखुण एजाक दिले बुरजाय बगिचाखनर गाते लागि थका प्रफेसर कलनी नामर गाउँखन चाह बगिचार भितरर पानी सुमाय लै गई काखते थका धीराय नईत पेलवार व्यवस्था ढेकियाजुली चाह बगिचा करतृपक्षक बहु अनुरोध कर पिछतो नकर फल बसर बसर धरी चाह बगिचार पानी बुरा पेलैसे प्रफेसर कलनीर आवासगृह जिसमें देखाई के अवस्थार सृष्टि से ढेकियाजुली एने कृत्रिम बानपानी फल प्रफेसर कलनी नाम जी गाँव आज तक यह अवस्था सृष्टि से कृत्रिम बानपानी अभावन परिस्थिति सृष्टि कर ढेकियाजुली प्रफेसर कलनीत ढेकियाजुली चाह बगिचार नला नर्दमार सठिक व्यवस्था नथकार बारे एने बाटे पथे बानपानी फल कृत्रिम बानर फल राइजे जथेष दुर्भोग भुगलिया राज्य विभिन्न प्रांत बानपानी ककबकलगा जनसाधारण यार समानक विभिन्न प्रांत देखा गई है कृत्रिम बानो आसलते जनसाधारणक जथेष असुविधार सृष्टि कर मैं बर्तमान उपस्थित आसो ढेकियाजुली ढेकियाजुली तो देखा गई है कृत्रिम बान एने आसलते ढेकियाजुलिर जी प्रफेसर कलनी आए प्रफेसर कलनी एने बसगृह चाक आसलते आठुलैक पानी केबाटाओ परियालर बासगृह एनेधरणे आसलते कृत्रिम बानपानी सृष्टि कर व्यापक असुविधार सृष्टि कर ढेकियाजुलिर प्रफेसर कलनी दृश्य आम देखाई पोने पोने इपिने चाक आसलते केनेधरणे परिवेश सृष्टि कृत्रिम बानपानी एयर ढेकियाजुली चाह बगिचार निकटवर्ती जी प्रफेसर कलनी आए प्रफेसर कलनी बासगृह दृश्य कि कब बैदे आज 10-12 बसर आम प्रत्येक बसरे बहुत अनुरोध करूँ ढेकियाजुली करतृपक्ष तथापि गाल नरल स्थानीय विधायकको जनवा राजचक्र विषयक जनवा कोनो एको पदक्षेप नलय आरु मोर एई मानुजनर लगते मोर घरखन सर्वशान्त हो जाबलगिया हैछे आरु तेर चिकित्सार बाबे आमि घरखनक निजे एको नतुनके व्यवस्था करिब नोवारो तेनलोकक अनुरोध तेनलोके कृपा नकरिले आमार एकोय नहय घर आज ऊर सुबुरिया कईबा घर तो पानी असुविधा पेल पुनः दृश्य देखा एने आसलते कृत्रिम बानपानी एने विगत कईबा बस एने समस्यार सम्मुखीन हो कारण अकल प्रफेसर कलनीर यह बसगृह तो नहय कईबाटाओ परियालर बसगृह एने कृत्रिम बानपानी आसलते ककबकाबलगा
ইফালে আই আৰু মানাহ নৈৰ বাঢ়নী পানীত বুৰ গ'ল বঙাইগাঁও জিলাৰ অৰ্ধশতাধিক গাঁও। জিলাখনৰ প্ৰায় 10,000 লোক বানপানীৰ কবলত পৰিছে। বিশেষকৈ মানিকপুৰ, সৃজনগ্ৰাম, ৰাজ্য চক্ৰ অধিকাংশ গাঁও বানৰ কবলত পৰিছে। বানপানীৰ ফলত ঘৰ দুৱাৰ আদি বুৰাই পেলোৱাত ৰাইজৰ মাজত লাগিছে হাহাকাৰ। বহু লোক এতিয়াও জলবন্দী হৈ থকা নিজ ঘৰতে আৱদ্ধ হ'বলগীয়া হৈছে। বানাক্ৰান্ত এলেকাৰ বিদ্যালয়সমূহত কোৱাৰেণ্টাইন কেম্প স্থাপন কৰাৰ ফলত বন্যাৰ্তই আশ্ৰয় গ্ৰহণ কৰাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। বানাক্ৰান্ত বহু পৰিয়ালে কলৰ ভূৰখনকে সাৰথি কৰি নিজ ঘৰতেই দুৰ্বিষহ জীৱন যাপন কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে। কলৰ ভূৰখনেই এতিয়া একমাত্ৰ সাৰথি হৈছে বঙাইগাঁৱৰ চেঁচাপানী বাসীৰ কাৰণে। আৰু তেওঁলোকৰ এতিয়া ঘৰত মজিয়াত এইদৰে কলৰ ভূৰখন চলি থাকে, আৰু যাৰ কাৰণে তেওঁলোকে আজি দুৰ্বিহ জীৱন কটাইছে। আই নদীৰ প্ৰলয়ংকৰী বান, তেওঁলোকে মাহত প্ৰায় 10 দিনেই তেওঁলোকৰ ঘৰত এইদৰে পানী উঠি থাকে, আৰু যাৰ কাৰণে এইদৰে কলৰ ভূৰখন তেওঁলোকে সাৰথি কৰি লৈছে। আৰু যিহেতু আই নদী প্ৰতিৰোধী কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নহ'ল, তাৰ কাৰণে এইবাৰো তেওঁলোকৰ ঘৰত এইদৰে পানী উঠিছে। আৰু মই এই গৃহস্থৰ এই দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ। ঘৰখনত এইদৰে মজিয়াত পানী, গতিকে তেওঁলোকৰ মজিয়াত এইদৰে কলৰ ভূৰখন চলে আৰু এক দুৰ্বিহ জীৱন কটাইছে, কিয়নো আই নদী প্ৰতিৰোধৰ কাৰণে এইবুলি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নহ'ল, আৰু যাৰ কাৰণে এইবাৰ তেওঁলোকৰ বানে প্ৰায় মাহটোৰ বেছিভাগ দিনেই তেওঁলোকৰ ঘৰত বানপানী উঠা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ মাজতে তেওঁলোকে ইয়াতে আছে, ইয়াতে তেওঁলোকৰ খোৱা পানীৰ অসুবিধা, ৰেচন আদিৰ কোনো ধৰণৰ ব্যৱস্থা নাই। গতিকে সমস্যাই সমস্যা যদিও তেওঁলোকে ইয়াৰ মাজতে তেওঁলোকে দিন অতিবাহিত কৰিব লগা হৈছে। মই গৃহস্থৰ যদি কাষত যাব পাৰোঁ তেতিয়াহ'লে তেওঁৰ পৰা জানিব পাৰিম আপোনালোকে কি ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে, কিদৰে আছে ইয়াতে। যে আমি মানে পানীৰ ওপৰতে ভাহি থকাৰ নিচিনা কৰি আছোঁ, বিচিনাতে থাকোঁ আৰু, ভেটিটো নাইয়ে, ৰখা লোৱাৰ অসুবিধা, ভাত ৰান্ধিলেও মানে ক'ত খাম দিহা নাই। তাৰপিছত আৰু ধৰক আজি ৰাতি ধৰ 3:30 মানৰ পৰা সেই যে পানী বাঢ়ি আছে আহি আছে, এখনো উঠিয়েই আছে পানী, এখনো চাজ যোৱা নাই। এখন কোন ৰাতি বা ভাত চাজ যায় আমি তেতিয়া নাজানো, সেয়ে আমাৰ বিপদ আৰু কি। এখন স্কুলতো আমাৰতো কোনো হেৰি নাই, অতেতো হেৰি আছে, কোৱাৰেণ্টাইনতে আছে, অতোতো যোৱা নচলে। এখন ইকে কৰি থাকিবই লাগিব আৰু, কোনবিলাক কি হয়তো আমি নাজানিম। চাঙের ওপৰতে থাকো আৰু, চাং ডুবলেতো আৰু কি হ'ব কমাই নাপালো। এলা গৰুগিলা গোহালিত নাই, সেই মাথাৰে নিয়া থৈছোঁ, অতোতো কোনো তিৰপাল নাই, কিছু নাই, এনেকৈ ৰাখি থৈ আহিছোঁ। চৰকাৰে খা খবৰতো লোৱাই নাই, কোনো ৰেচন পাতিও যেনিবা আমি পোৱা নাই। মই দৃশ্যখিনি যদি আকৌ এবাৰ দেখাব পাৰোঁ, এইখন কলৰ ভূৰ আৰু এইখন কলৰ ভূৰ এতিয়া তেওঁলোকৰ ঘৰৰ মজিয়াত চলে। আৰু ইয়াৰ লগতে ঘৰত যদি আপুনি মজিয়াত চায়, এই মজিয়াত এইখিনি পানী ইয়াতকৈ কেতিয়াবা বেছি হয়। তেওঁলোকে কেতিয়াবা চিয়াৰত, চকীত বা কেতিয়াবা তেওঁলোকৰ বিচনাত এইদৰে দিন অতিবাহিত কৰিছে, আৰু খোৱা দোৱাৰো কোনো ধৰণৰ ব্যৱস্থাও তেওঁলোকে কৰিব পৰা নাই। গতিকে অতি কষ্টৰে তেওঁলোকে আছে। আৰু দেখা গৈছে যে কোৱাৰেণ্টাইন চেণ্টাৰ বিদ্যালয়ত স্থাপন হৈছে, গতিকে তাতেও তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিব নোৱাৰে। কেতিয়াবা মথাগুৰিত থাকে, কেতিয়াবা পথৰ ওপৰত থাকে। এইদৰে জহি খহি যোৱা ফণী শৰ্মাৰ সমাধি নিৰ্মাণৰ বাবে চৰকাৰে মোকলাই দিছে 1.5 কোটি টকা। এইধৰণে শীঘ্ৰে নিৰ্মাণ কৰা হ'ব উন্নতসূৰ্য সমাধি ক্ষেত্ৰৰ আৰম্ভ হ'ব নিৰ্মাণ কাৰ্য। এইখন চৰকাৰৰ কাৰ্যকালতে সমাধি ক্ষেত্ৰ সম্পূৰ্ণ কৰাৰ অংগীকাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ফণী শৰ্মা সমাধি নিৰ্মাণৰ বাবে চৰকাৰে 1.5 কোটি টকা মোকলাই দিয়াৰ কথা ইতিমধ্যে ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এইধৰণেৰে শীঘ্ৰেই নিৰ্মাণ আৰম্ভ হ'ব উন্নতসূৰ্য সমাধি ক্ষেত্ৰ আৰু এইখন চৰকাৰৰ কাৰ্যকালতেই সমাধি ক্ষেত্ৰ সম্পূৰ্ণ কৰাৰ অংগীকাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ২০২১ চনত ৰাজ্যৰ পৰা উৎখাত হ'ব বিজেপি। ৰাজ্যত শাসনৰ বাক জৰি ল'বলৈ সাজু বিকল্প আঞ্চলিক ৰাজনৈতিক শক্তি। তেজপুৰত এই মন্তব্য বিশিষ্ট সাংবাদিক তথা সাংসদ অজিত কুমাৰ ভূঞাৰ।
সাংগঠনিক স্থিতি সবল কৰাৰ বাবে এতিয়া ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছে অজিত কুমাৰ ভূঞা। অসমত যিমান জাতীয় সংগঠন আছে, জাতীয়তাবাদত বিশ্বাসী, আঞ্চলিকতাবাদত বিশ্বাসী ব্যক্তি আছে, সকলোকে লৈ আঞ্চলিকতাবাদক প্ৰথমে শক্তিশালী কৰি ল'ব খুজিছোঁ। তাৎক্ষণিকভাৱে যিহেতু 2021ৰ নিৰ্বাচন সমাগত, তাতো এটা ভূমিকা পালন কৰাটো আমাৰ কৰ্তব্য হিচাপে বিবেচনা কৰিছোঁ আমি। এতিয়ালৈকে কংগ্ৰেছ আৰু এআইডিএফৰ লগত কোনো ধৰণৰ মিত্ৰতা আলোচনা কৰা নাই, প্ৰচাৰ চলিছে কিবা কিবি। বাকী যিবোৰ বিৰোধী দল সকলোৰে লগত আমি বহিছোঁ, সৰু সৰু দলবিলাকৰ লগত, সময়ৰ দাবীৰ প্ৰতি সঁহাৰি জনাই ৰাইজে বিচৰাৰ ধৰণে আমি ৰণকৌশল ৰচনা কৰিম। আৰু ৰণকৌশলৰ অংশ হিচাপে হয়তো বিৰোধী ঐক্যৰ যিটো প্ৰচেষ্টা তাত আমি সৰ্বাধিক গুৰুত্ব আৰোপ কৰিম। অখিল গগৈক ভয় কৰি তেওঁলোকে নিৰ্বাচনলৈকে ভয় সুমুৱাই ৰাখিব খুজিছে, কিন্তু যিমানে তেওঁ বন্দী কৰি ৰাখিছে সিমানে তেওঁ জনপ্ৰিয়তা বৃদ্ধি পাইছে। অসমত তেওঁ মুক্তি দাবী লৈ পেলাই আন্দোলন যথেষ্ট জোৰদাৰ হৈছে, অৱশেষত সদৌ অসম ছাত্ৰ সন্থাই তেওঁৰ মুক্তিৰ বাবে আন্দোলন কৰিবলৈ বাধ্য হৈছে। অখিল গগৈ জেলত থাকিলেও চৰকাৰ এতিয়া বিপদ, নাথাকিলেও বিপদ। কৰোণা সংক্ৰান্তত কি ক'ব, ইতিমধ্যে চৰকাৰৰ মুখাখন খুলি পৰিছে কৰোণাক লৈ, কাৰণ কৰোণা কেন্দ্ৰিক পৰিস্থিতিক তেওঁলোকৰ অনুকূলে নিবৰ কাৰণে তাতে ৰাজনৈতিক অস্ত্ৰ হিচাপে তেওঁলোকে ব্যৱহাৰ কৰিছে। গতিকে এইবোৰ কেনেকৈ কৰিছে চবেই দেখিছে। গতিকে তেওঁলোকৰ সভা সমিতি কৰি ফুৰিছে, আনক একো কৰিবলৈ নিদিয়ে। তাৰপিছত আটাইতকৈ ডাঙৰ কথা হৈছে যে কৰোণাক কেন্দ্ৰ কৰি যিবোৰ টকা পইচাৰ কেলেংকাৰী ওলাইছে এতিয়া, সেইটোহে আটাইতকৈ ডাঙৰ বেছি ডাঙৰ কথা হৈছে। তাৰ এটা আমি উচিত তদন্ত বিচাৰিছোঁ, উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ। বাতৰি শেষ হ'বলৈ, পাঁচমহীয়া লকডাউনত বিধ্বস্ত কৰি গ'ল ৰাজ্যৰ দহটাকৈ গুৰুত্বপূৰ্ণ খণ্ড। লকডাউন সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে পৰ্যটন, পৰিবহণ আৰু সেৱা খণ্ড। পানীত হাঁহ নচৰা অৱস্থা হৈছে লাখ লাখ পৰিয়ালৰ। ধোঁৱাচাঙত উঠিল বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন। পাঁচমহীয়া লকডাউন আৰু সান্ধ্য আইনৰ বাবে ৰাজ্যখনত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে দহটা খণ্ড। এই খণ্ডকেইটাই অভূতপূৰ্ব লোকচানৰ সন্মুখীন হোৱাৰ লগতে কৰ্মহীন হ'ব লগা হৈছে হাজাৰ হাজাৰ লোক। লকডাউনত বিধ্বস্ত খণ্ডকেইটা হ'ল পৰ্যটন, হোটেল ধাবা ব্যৱসায়, মৃৎশিল্প খণ্ড, মীন পালন, থলুৱা বস্ত্ৰ উদ্যোগ, চলচ্চিত্ৰ আৰু থিয়েটাৰ উদ্যোগ, পৰিবহণ, নিৰ্মাণ খণ্ড, সেৱা খণ্ড, পশুধন খণ্ড। এই দহটা খণ্ডত ৰাজ্যখনৰ সৰ্বাধিক সংখ্যক যুৱক যুৱতী জড়িত হৈ কৰ্মসংস্থাপনৰ পথ মুকলি কৰি আহিছে। তদুপৰি এই খণ্ডকেইটাৰ সৈতে জড়িত হৈ আছে থলুৱা লোক। কিন্তু কৰোণা ভাইৰাছ আৰু লকডাউনত বিধ্বস্ত হৈ পৰিল এই গুৰুত্বপূৰ্ণ ক্ষেত্ৰকেইখন। এই খণ্ডত প্ৰায় 3 লাখ লোকৰ ওপৰত প্ৰত্যক্ষভাৱে বিৰূপ প্ৰভাৱ পেলাইছে লকডাউনে। এইটো আকৌ এতিয়া দুৰ্গা পূজা আহি আছে, সেইটোকো আমি শুনি আছোঁ যে এই দুৰ্গা পূজাও বোলে মানে বন্ধ হ'ব, লগ বন্ধ থাকিব, সেইটো আমাৰ মানে এটা সেইটোতো লছ হোৱাৰ এটা চান্স আছে। আমাৰ গোটেইখিনি ঘৰতে পৰি আছে, আমাৰ মানে সকামো এটা হ'বলৈ না এতিয়া নিদিয়ে। এতিয়া বলবম বলবম গুচি গ'ল, এই দুসপ্তাহ হ'ল বলবম যোৱা, সেইটোতো আমি ভাড়া নাপালোঁ। ডেমেজ হৈছে নেকি? অঁ, বস্তুবিলাক ডেমেজ হৈ আছে লাহে লাহে। কিন্তু লকডাউনৰ পাছত পুনৰুজ্জীৱিত হ'বনে এই দহটা খণ্ড? ৰাজ্য চৰকাৰে গঠন কৰি দিয়া এখন বিশেষজ্ঞ সমিতিয়ে এখন প্ৰতিবেদনত চৰকাৰক বহু পৰামৰ্শ দিছে ঠিকেই, কিন্তু সেই প্ৰতিবেদনো গাপ দি ৰাখিছে চৰকাৰে। কেতিয়া কেনেদৰে বিশেষজ্ঞৰ পৰামৰ্শ ৰূপায়ণ কৰা হ'ব সেই সম্পৰ্কতো দু শব্দ এটাও শুনিবলৈ পোৱা নাই মুখ্যমন্ত্ৰী বা বিত্তমন্ত্ৰীৰ মুখত। দহটাকৈ খণ্ডৰ বিপৰ্যয় স্বাভাৱিকতে ৰাজ্যখনৰ বাবে চৰম প্ৰত্যাহ্বান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বছৰৰ তৃতীয়টো বানত প্লাবিত চিৰাং জিলাৰ বিস্তীৰ্ণ অঞ্চল। ভূটান পাহাৰৰ পৰা ফেনেফুটুকাৰে নামি আহিছে বান। কাণমাত্ৰ নৈৰ পানীয়ে বুৰাইছে চিৰাঙৰ বিস্তীৰ্ণ অঞ্চল। পানবাৰী অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰিছে বুঢ়ী ফুটি নৈৰ বাঢ়নী পানীয়ে। আনফালে মাকৰা নদীৰ বাঢ়নী পানীয়ে ছিঙিলে বড়ো বাজাৰ বাগৰ গাঁও সংযোগী পথ। বানৰ পানীত একাকাৰ হৈছে পথ পথাৰ। ঘৰ এৰি বন্যাটোৱে আশ্ৰয় লৈছে শিবিৰত। চৌদিশে এতিয়া হাহাকাৰ লাগিছে বন্যাটোৰ। এইটো বহুত বেয়া বেয়া পৰিস্থিতিত আছে বৰ্তমান। আৰু শাওন মাছ, এই শাওন মাছ পূৰা শাওন মাছ মোটামুটি বেয়াকৈ হ'ব গৈ আছে তাৰমানে। কাৰণ আগতো হৈছিলে,
এটা কারণত হয় কারণ খালামাটি এটা প্রটেকশন আছিলে মাথাউরি এইটো বছরে বছরে ভাঙি আহে এইটো কারণে এই অঞ্চলত পুরা প্লাবিড হয় তারমানে বানপানী হয়ে থাকে বছরে এই গতিকে একটু নিশ্চয় মাথাউরির প্রয়োজন আছে উত্তর এই খালামাটির দক্ষিণ অল্প দক্ষিণত তলত নামাত এই গতিকে এইটু যেতালেকে মাথাউরি বান্ধিব নয় ভালদরে তেতালেকে এইটু গৃহভূমি পাঠশালাত সামরিক মর্যাদায় সম্পন্ন হল বীর শহীদ প্রণয় কলিতার শেষকৃত্য শোকাকুল পরিবেশত বীর শহীদগাকীক শেষ বিদায় জানালে অঞ্চলবাসী পিতৃহারা হল দুটিক কণমানি সন্তান শহীদক শেষ বিদায় শোকস্তব্ধ পাঠশালাবাসী পিতৃহারা হল দুই কণমানি বিগত দুদিনে চকুলোৰে সেমেকি থকা পাঠশালাৰ ঘটবৰ হালগিৰি ঘাটৰ আপোন ঘৰখনলৈ অন্তিমবাৰৰ বাবে আহিছে প্ৰণয় কলিতা কিন্তু কফিনতহে শুই আহিছে ঘৰৰ মৰমৰ ল'ৰাজন দুই কণমানি সন্তানক কথা দিও রাখিব নোৱাৰিলে জানুৱাৰীত ঘৰলৈ আহি যোৱা প্ৰণয়ে বাকৰুদ্ধ পত্নী অসহনীয় বেদনাত দগ্ধ আপোনজন মৃত্যু কি বয়সে বুঝিব দিয়া নাই দুই কণমানি সৌদিশে মাথো শোকাকুল পরিবেশ এনেকুৱা বড় বড় হত্যাই কোনো সমস্যার সমাধান নকরে লগতে মাননীয় মুখ্যমন্ত্রী মহোদয়ের নির্দেশ মর্মে তেখেতক আজি রাজ্যিক মর্যাদায় শেষকৃত্য সম্পন্ন করা হব আর মাননীয় মুখ্যমন্ত্রীর হয়ে মই ইয়াত উপস্থিত আছো পক্ষবন্ধুর পরিয়ালে সমবেদন করছো আর এটা বিদেহী আত্মায় চিরশান্তি লাভ করব আর এনেক হাজার জন জওয়ান সৃষ্টি হোক তাকে কামনা করছো বীর শহীদগৰাকীৰ নশৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে স্থানীয় আৰক্ষী প্ৰশাসনেও মৃতকৰ ধৰ্মীয় ৰীতি নীতি সম্পন্ন হোৱাৰ পাছতে সামৰিক মৰ্যাদাৰে সম্পন্ন কৰা হয় বীর শহীদগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া বিশেষ বিমানেৰে বৰঝাৰ বিমানবন্দৰলৈ বীর শহীদগৰাকীৰ নশৰ দেহ অনাৰ পিছতে আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তা চি আই এছ এফ কমাণ্ডেণ্ট লালমোহন ঠাকুৰৰ লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিমানবন্দৰ কৰ্তৃপক্ষ আৰু আৰক্ষীৰ লোকসকলে যোৱা 29 তাৰিখে মণিপুৰৰ চন্দেল ডিষ্ট্ৰিক্টত ভাৰত ম্যানমাৰ সীমান্ত অঞ্চলত উগ্রপন্থী বিরোধী অভিযানত তেখেত শহীদ হয়েছে তেখেতর আত্মবলিদানক আমি অসম আরক্ষীর পরা তরফের পরা আমি সম্মান জানাইছো বিগত 29 জুলাইত অসম মিয়ানমার সীমান্তর মণিপুরের ঝান্ডেল জেলার সাজিক টাম্পাকত উগ্রপন্থীর ভয়ঙ্কর অ্যাম্বুশত শহীদ হয়েছিল চতুর্থ আসাম রাইফলসর হাবিলদার প্রণয় কলিতা 2001 চনত ডিমাপুৰত চতুৰ্থ আসাম ৰাইফলছত যোগদান কৰিছিল প্ৰণয় কলিতাই 2011 চনত যুগ্ম জীৱন আৰম্ভ কৰা বীর শহীদগৰাকীয়ে মৃত্যুৰ সময়ত পত্নী পিতৃ মাতৃৰ লগতে এৰি গৈছে দুটিকৈ কণমানি সন্তানক পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰ আৰু আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু সমগ্র দেশতে করোনার কালান্তক রূপ করোনার মৃত্যুর তালিকাত বিশ্বৰ পঞ্চম স্থানত আছে ভারত বিগত 24 ঘণ্টাত দেশত নতুনকৈ আক্রান্ত হৈছে 55,000 লোক সর্বাধিক আক্রান্তর ক্ষেত্রে বিশ্বৰ ভিতৰতে তৃতীয় স্থানত আছে ভারত করোনার কালান্তক রূপ
করোনাত মৃত্যুর তালিকাত বিশ্বর পঞ্চম স্থানত ভারত। বিগত চৌবিশ ঘণ্টাত দেশত 55,000 জন লোক নতুনকৈ আক্রান্ত। সর্বাধিক আক্রান্তর ক্ষেত্রত বিশ্বর ভিতরতে তৃতীয় স্থানত ভারত। শেহতীয়াকৈ বিশ্বর ভিতরতে মহামারী করোনায় জটিল রূপ লৈছে ভারতবর্ষত। আমেরিকা আর ব্রাজিলর পাছতে আক্রান্তর তালিকাত স্থান লাভ ভারতর। যেন এতিয়াহে ভারতর বাবে আহিছে আটাইতকৈ কঠিন প্রত্যাহ্বান, কারণ 30 জানুয়ারীত কেরালাত প্রথমজন কোভিড আক্রান্ত চিনাক্ত হয়েছিল। ইয়ার 110 দিনের পিছত দেশত আক্রান্তর সংখ্যাই অতিক্রম করেছিল 1 লাখের সীমা। কিন্তু তার পিছত মাত্র 73 দিনত দেশত আক্রান্ত হয়েছে প্রায় 15,60,000 জন। অতি উদ্বেগজনক তথ্যটি হল দেশত মুঠ আক্রান্তর 80% আক্রান্ত হয়েছে জুলাই মাহতে। জুলাই মাহতে করোনাত 50% লোকের মৃত্যু হয়েছে দেশত। করোনা সংক্রমণের হার কমাবলৈ মার্চত কেন্দ্রীয় সরকারে দিয়া লকডাউন শিথিল করে দিয়ার পাছতে হুড়াহুড়ে বাড়িছে সংক্রমণ। বর্তমানলৈ দেশত 1,88,32,970 জন লোকের পরীক্ষা সম্পন্ন করা হয়েছে। আর শুকুরবারলৈ দেশত আক্রান্তর হার হয়েছে গৈ 8.57%। ইফালে শুকুরবারলৈ দেশত আরোগ্যর হার হয়েছে 64.54%। কিন্তু আটাইতকৈ ভয়ঙ্কর তথ্যটি হল দেশত আক্রান্তর সংখ্যা বৃদ্ধির হার আমেরিকা আর ব্রাজিলতকৈ অধিক। আমেরিকাত আক্রান্তর বৃদ্ধির হার 1.6%, আর দ্বিতীয় স্থানত থাকা ব্রাজিলত আক্রান্তর বৃদ্ধির হার 2.3%। কিন্তু ইয়ার বিপরীতে আক্রান্তর বৃদ্ধির হার ভারতবর্ষত সর্বাধিক 3.6%। অর্থাৎ নিজেই কম দিনের ভিতরতে আমেরিকা আর ব্রাজিলক অতিক্রমী ভারত বিশ্বর সর্বাধিক করোনাত বিপর্যস্ত দেশত পরিণত হওয়ার সম্ভাবনায় অধিক। নিউজ ডেস্ক, নিউজ 18, অসম, নর্থ ইস্ট।